দিব বিচাৰিছে ডাঙৰ খবৰ লাখ লাখ কৃষকৰ বাবে এটা ভাল খবৰ উত্তৰ লৈ আহিছো এবাৰ 6000 টকাৰ পৰা 8000 লৈ বৃদ্ধি কৰা হৈছে পিএম কিষাণ আসনীৰ ধন আৰু চৰকাৰে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে মুহূৰ্তত সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিম ডাঙৰ খবৰ লাখ লাখ কৃষকৰ বাবে এটা ভাল খবৰ মুহূৰ্তত জনাৰ চেষ্টা কৰিছো এবাৰ কৃষকসকলে 6000 টকাৰ পৰিৱৰ্তে লাভ কৰিব 8000 কৈ টকা ফুলনং কিস্তিত কৃষকসকলে লাভ কৰিব 8000 টকা কৃষকসকলে পূৰ্বতে লাভ কৰিছিল 6000 টকা কিস্তিৰ ধন এইবাৰ 2000 টকালৈ বৃদ্ধি কৰা হৈছে পিএম কিষাণ আসনীৰ ধন এটা ডাঙৰ খবৰ এই মুহূৰ্তত ৰাজস্থান চৰকাৰে এইবাৰ বাজেটত বৃদ্ধি কৰিলে 2000 কোটি টকা 2000 টকা আৰু কৃষকৰ বাবে 400 কোটি টকাৰ অনুমোদন দিলে ৰাজস্থান চৰকাৰে এটা ভাল খবৰ মুহূৰ্তত লাখ লাখ কৃষকৰ বাবে এটা বৃহৎ খবৰ মুহূৰ্তত জনাৰ চেষ্টা কৰিছো পিএম কিষাণ আসনীৰ ধন বৃদ্ধি কৰা হৈছে কৃষকসকলে 6000 টকাৰ পৰিৱৰ্তে এতিয়াৰ পৰা 8000 টকাকৈ লাভ কৰিব 16 নং কিস্তিৰ ধন বৃদ্ধি কৰা হৈছে আৰু ৰাজস্থানৰ ভজনলাল শৰ্মা চৰকাৰে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে পূৰ্বতে 6000 টকা আছিল পিএম কিষাণ আসনীৰ ধন আৰু এইবাৰ 8000 টকালৈ বৃদ্ধি কৰা হৈছে আৰু কেন্দ্ৰৰ মোদী চৰকাৰৰ নেতৃত্বতে ৰাজস্থানত এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে ভজনলাল শৰ্মা চৰকাৰে লাখ লাখ কৃষকৰ বাবে এটা ভাল খবৰ মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো 6000 টকাৰ পৰিৱৰ্তে এতিয়াৰ পৰা কৃষকে পিএম কিষাণ আঁচনিৰ ধন লাভ কৰিব 8000 টকাকৈ এটা নিশ্চিতভাৱে ভাল খবৰ এইবাৰ 2000 টকালৈ বৃদ্ধি কৰা হৈছে পি এম কিষাণ আঁচনিৰ ধন যিহেতু ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত পি এম কিষাণৰ আঁচনি ধন দিয়া হয় আৰু এইবাৰ 8000 টকা পৰ্যন্ত বৃদ্ধি কৰা হৈছে 8000 টকালৈ বৃদ্ধি কৰা হৈছে বাৰ্ষিক 400 কোটি টকাৰ অনুমোদন দিছে চৰকাৰে এটা ভাল খবৰ লাখ লাখ কৃষকৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ কৃষকসকলে এতিয়াৰে পৰা 6000 টকাৰ পৰিৱৰ্তে 8000 টকাকৈ লাভ কৰিব আৰু ৰাজস্থানত এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে ভজনলাল শৰ্মা চৰকাৰে কৃষকসকলে পূৰ্বতে লাভ কৰিছিল 6000 টকাৰ কিস্তি এতিয়া 6000ৰ পৰিৱৰ্তে 8000 টকাকৈ লাভ কৰিব 400 কোটি টকা অনুমোদন দিছে কৃষকৰ বাবে বাৰ্ষিক 400 কোটি টকাৰ অনুমোদন দিছে ৰাজস্থান চৰকাৰে এটা ডাঙৰ খবৰ এই মুহূৰ্তত পুনৰবাৰ জনোৱাৰ চেষ্টা কৰিছোঁ এতিয়াৰে পৰা কৃষকসকলে পি এম কিষাণ আঁচনিৰ ধন 16 নং কিস্তিৰ ধন লাভ কৰিব 8000কৈ টকা 15 নং কিস্তিলৈকে যিহেতু 15 নং কিস্তি পৰ্যন্ত 6000 টকাকৈ লাভ কৰিছিল কৃষকসকলে আৰু 16 নম্বৰ কিস্তি যেতিয়াৰ পৰা লাভ কৰিব 16 নম্বৰ কিস্তি লাভ কৰাৰ পৰা 8000কৈ লাভ কৰিব পি এম কিষাণ আঁচনিৰ ধন আৰু ৰাজস্থানত এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে ভজনলাল শৰ্মা চৰকাৰে আৰু লাখ লাখ কৃষকৰ বাবে এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ কৃষকসকলে এতিয়াৰে পৰা 400 কোটি টকাৰ কৃষকসকলক 400 কোটি টকাৰ অনুমোদন দিছে বাজেটত বাৰ্ষিক 400 কোটি টকা কৃষকৰ বাবে অনুমোদন দিছে লাখ লাখ কৃষকৰ বাবে এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ কৃষকসকলে এতিয়াৰে পৰা পি এম কিষাণ আঁচনিৰ ধন বেছিকৈ লাভ কৰিব কৃষকসকলে 6000 টকাৰ পৰিৱৰ্তে 8000 পৰ্যন্ত টকা লাভ কৰিব 16 নং কিস্তিত কৃষকে লাভ কৰিব 8000কৈ টকা কৃষকসকলে পূৰ্বতে লাভ কৰিছিল 6000 টকাৰ কিস্তিৰ ধন আৰু এতিয়াৰে পৰা ধন বৃদ্ধি কৰা হৈছে 2000 টকাকৈ বৃদ্ধি কৰিছে এইবাৰ 2000 টকালৈ বৃদ্ধি কৰা হৈছে পি এম কিষাণ আঁচনিৰ ধন ৰাজস্থান চৰকাৰে এইবাৰ বাজেটত বৃদ্ধি কৰিলে 2000 টকা
কৃষকৰ বাবে 400 কোটি টকাৰ অনুমোদন দিছে ৰাজস্থানৰ চৰকাৰে।